Forget the day we met. Your eyes so blue, me piercing through. I can't forget the day we met. Your smile so bright, it made me swoon. Our love is like a summer's day, hot and endless in a magic way. Morning guys, আৰু আমি মঠ পৰবা যাম ইতা তো চাই থাকক আপোনালোকক অলপমান লগাম মই তো চাই থাকক কালি সেই কুড়ি বুলি কৈছিল কুড়ি মানে এইটো কুৱলি এ বুঝা হাই গাইস হাই কিছে না Oh my god. Oh but Timan. Oh dia tu. Timan. Aji bina. Oh ini semua. Dia. ফুলি আছে চাকচোন বহুত মৰম লাগে এনেকে ফুলি থাকলি পুৰা আহিলোঁ এতিয়া ঘৰত যাম ঘৰত যাই কিনে ঘৰৰ কামখিনি কৰিম তো তাৰপিছত আপোনালোকক লগ পাইছোঁ ভিডিঅ'টো চাই থাকক গাইজ মই গা মূৰ ধুই আহিলোঁ আৰু এতিয়া আজি যিহেতু মাঘৰ 1 তাৰিখ তো সেইকাৰণে আমাৰ কাষত এখন শিৱৰ থান আছে তো তাতে যাম চাকি দিবা তো এয়া যাওঁ আৰু তো আপোনালোকে চাই থাকক ব্লগটো আজি আমাৰ চবৰে লগন তো মানে আমাৰ গাঁৱত আজি গোসাই ঘূৰাব গোটেই গাঁওখন তো সেইকাৰণে গাঁৱত আইৰা দিব মানুহবিলাক চবেই নেদে কিছুমানে দিব ময়ো দিম সেইকাৰণে লগনে আছোঁ আৰু সেইখিনি আপোনালোকক দেখাব মই চেষ্টা কৰিম তো চাই থাকোঁ ভিডিঅ'টো কণ্টিনিউ তো পুৰা নিট এণ্ড ক্লিন হৈ আছে একদম তো এইফালে দেউতাই আনি থৈ দিছে কলপুলি আৰু এইটো ৰাস্তাত পুতপু তাৰপিছত তাৰে ওচৰত চাকি দিব বাবু এই মানুহখিনি লাগদা আনকে লগাই দে হ্যাঁ বাবু দে নালি খবরদার
গাঁৱত মানে এনেকৈ মাঘী উৎসৱ পালন কৰা হয় প্ৰত্যেক বছৰে আৰু এনেকৈ গোসাঁই ঘূৰোৱা হয় ৰাস্তাত গোটেই গাঁওখন তো এয়া ৰেডি কৰিছোঁ মই আইৰাৰ যোগাৰ আৰু ইয়াতে চবখিনি আছে ইয়াতে সেয়াই আৰু এয়া আমি আহি পালোঁ মন্দিৰ তো এইটো হৈছে আমাৰ মেইন গোসাঁই ঘৰ আৰু ইয়াতে চবে আইৰা লগাইছে এনেকৈ আৰু সেইখন হৈছে মেইন থাপনা য'ত গোসাঁই থৈ আমাৰ ইয়াতে তো এইটো হৈছে মন্দিৰৰ ভিতৰখন আৰু এনেকৈ চবে লাইন পাতি বহি যায় আইৰা দিবৰ কাৰণে আৰু মানে বাহিৰত দেখি নাম ধৰি কিনে আজি গোসাঁইটো থ'ব নামখন ধৰি লয় ফাৰ্ষ্ট তো এতিয়া পুৰেৰে পূজা কৰি আছে গোসাঁইটোক আৰু চবে এনেকৈ লাইন পাতি বহি আছে I can't forget the day we met. Your eyes so blue, me piercing through. I can't forget the day we met. Your smile so bright, it made me swoon. Our love is like a summer's day. আহি পালোঁ মই ঘৰ চাকি বন্তি দি তো আজিৰ এই ব্লগটো মই এইখিনিতে শেষ কৰিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালাক আৰু যদি ভাল পায় বাকীখিনি নকওঁ চবেই জানে তো নতুন এটা ব্লগলৈ পুনৰ আহিম আজিলৈ বাই বাই